বদরুদ্দিন আজমলৰ নেতৃত্বাধীন এআইডিএফৰ বিকল্প হবলৈ গৈ আছে নেকি কংগ্ৰেছ? ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছে বাৰে বাৰে কৈছে বিজেপিক পৰাভূত কৰিবলৈ হলে প্ৰথমতে এআইডিএফক শেষ কৰিব লাগিব। এআইডিএফক শেষ কৰিবলৈ গৈ কংগ্ৰেছ এতিয়া ক্ৰমাৎ ধৰ্মীয় সংখ্যালঘু দললৈ পৰিণত হৈছে নেকি? এই প্ৰশ্ন শুনি নিশ্চয় আপুনি আচৰিত হ'ব। কংগ্ৰেছৰ দৰে এটা পুৰণি দলক কেৱল ধৰ্মীয় সংখ্যালঘু দল বুলি কোৱাৰ প্ৰয়োজনীয়তা কিয় আহিল বুলি প্ৰশ্ন কৰিব। তেনেহ'লে যুৱ কংগ্ৰেছৰ নিৰ্বাচনী ফলাফল চালি সকলো কথা স্পষ্ট হৈ পৰিব। যুৱ কংগ্ৰেছৰ নিৰ্বাচনৰ ফলাফলৰ পাছত চাঞ্চল্য। যুৱ কংগ্ৰেছৰ বিষয়ববীয়া 90% হ'ল ধৰ্মীয় সংখ্যালঘু। যুৱ কংগ্ৰেছৰ নিৰ্বাচনত মুছলমানৰ প্ৰাধান্য। শুনি আচৰিত হ'ব, যুৱ কংগ্ৰেছ যেন ক্ৰমাৎ ধৰ্মীয় সংখ্যালঘু যুৱ সংগঠনলৈ পৰিণত হৈছে। যুৱ কংগ্ৰেছৰ নিৰ্বাচনী ফলাফলৰ পিছত এই কথা স্পষ্ট হৈ পৰিছে। ইতিমধ্যে যুৱ কংগ্ৰেছে তেওঁলোকৰ ৱেবছাইটত যি প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছিল, নাটকীয়ভাৱে সেই প্ৰাৰ্থীৰ তালিকা হেৰাই গৈছে। যুৱ কংগ্ৰেছৰ ৱেবছাইটৰ পৰা অসমৰ প্ৰাৰ্থীৰ নাম হঠাৎ অন্তৰ্থান। অধিকাংশ প্ৰাৰ্থী মুছলমান হোৱাৰ বাবে কংগ্ৰেছৰ এনে সিদ্ধান্ত। সমগ্ৰ বিষয়টো সংক্ৰান্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী অংকিতা দত্তই। জেনেৰেল ছেক্ৰেটৰী যিখিনি ষ্টেটৰ হৈছে, নামখিনি মই আপোনাক পঢ়ি দিছোঁ। আবু মহম্মদ মকিবুল হাছান, তেওঁ 14,274 ভোট পাইছে। শফিকুল জামাল, তেখেতে পাইছে 9,587। নাজিবুল আলম শেখ 8,706। মুৰতাজ কামাল আজাদ 8,221। ৰাহুল আমিন আহমেদ 6,102। ৰকিবুল হাছান 5,484। নাজিবুল ইছলাম 4,999। আনোৱাৰ হুছেইন 4,750। তাৰপিছত আব্দুল সামিৰ সিদ্দিকী 4669। মিথু চৰকাৰ হৈছে এজন বিধায়কৰ ভাতৃ। তেখেত এতিয়া আল্টিমেটলি প্ৰথম 9 জেনেৰেল ছেক্ৰেটৰী গম পাইছে কোন হৈছে আৰু কিমান ভোট পাইছে। তাৰপিছত 10 নম্বৰজন হৈছে মিথু চৰকাৰ 4616। তাৰপিছত আকৌ ৰাজা লহকৰ 4579, কামাল হুছেইন 4558, আব্দুল আৱাল এছকে 4381, ৰকিবুল ইছলাম 3782, আবিদুৰ ৰহমান আহমেদ 3713। তাৰপিছত আৰু এজন ওলালে পাৰ্থ সাৰথি বৰা 4181, তেখেত আকৌ বটদ্ৰৱাৰ হয়। তো বটদ্ৰৱাত যি কোনসকল কংগ্ৰেছৰ সদস্য হৈছে আৰু কোনে মেম্বাৰশ্বিপ কৰিছে আপোনালোকে নিজে গম পাব। অংকিতা দত্তই গাই যোৱা তালিকাখন নিশ্চয় শুনিলে। যুৱ কংগ্ৰেছৰ বিষয়ববীয়া কেৱল মুছলমান লোকে, যি দুই এজন খিলঞ্জীয়া অথবা অসমীয়াই স্থান পাইছে তেওঁলোকে সংৰক্ষিত কোটাৰ বাবেহে যুৱ কংগ্ৰেছত স্থান পাবলৈ সক্ষম হৈছে। যুৱ কংগ্ৰেছত গুৰুত্ব নাপালে খিলঞ্জীয়াই, কেৱল বিভিন্ন জনগোষ্ঠীৰ কোটাত স্থান পালে কেইজনমান খিলঞ্জীয়াই। ফিকুল আজম আজাদ, আবু ৰুবুল আহমেদ, হাছান আহমেদ মাদানী, মুমতাজ বেগম, তাৰপিছত OBC কোটাত আহিছে জুৱেল চিৰিং, OBC কোটাত সামিম চৰকাৰ, প্ৰিয়ংকা বৰা আহিছে OBC কোটাত, দীপাংকৰ দাস SC কোটাত, প্ৰশান্ত দত্ত OBC কোটাত, দীপালী পাটিৰ ST কোটাত, অনিৰুদ্ধ মণ্ডল SC কোটাত, নিপেন কুটুম ST কোটাত, প্ৰতিম সোণোৱাল ST কোটাত, প্ৰিয়ংকা কৰ্মকাৰ জেনেৰেল ছেক্ৰেটৰী ST কোটাত, ৱুমেন SC কোটাত, OBC কোটাত। তাৰপিছত তাছলিমা নাছৰিন জেনেৰেল ছেক্ৰেটৰী ৱুমেন, পূৰ্বাশ্ৰী গগৈ জেনেৰেল ছেক্ৰেটৰী ৱুমেন OBC কোটাত। তো আপোনালোকে গম পাইছে কেনেধৰণৰ ইয়াত সদস্য ভৰ্তি হৈছে। স্বাভাৱিকতে কংগ্ৰেছৰ বাবে এয়া চিন্তাৰ বিষয়। হিমন্ত বিশ্বৰ নেতৃত্বাধীন বিজেপি চৰকাৰক পৰাভূত কৰি অসমত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন কৰাৰ সপোন দেখি থকা ভূপেন বৰাই এই দিশটো ভালকৈ চোৱাৰ প্ৰয়োজন। যুৱ কংগ্ৰেছত অসমীয়া যুৱক এতিয়া নাই নেকি? অসমীয়া যুৱক যুৱতীয়ে যুৱ কংগ্ৰেছৰ পৰা আঁতৰি আহিছে নেকি? কেৱল মুছলমানৰ সংগঠন হৈছে নেকি যুৱ কংগ্ৰেছ? এই প্ৰশ্ন ভবাৰ সময় আহি পৰিছে। ব্যুৰো ৰিপৰ্ট, NB News।